নমস্কার, আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এটা বহুত ৰিকুৱেষ্টেড ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এইটো মেকআপৰ ওপৰত হ'ব, কাৰণে মই আজি ভিডিঅ'ত আপোনালোকক ক'ম যে মেকআপ কৰোঁতে বা মেকআপত প্ৰথমতে কোনটো বস্তু আগতে লগাব লাগে, মানে মেকআপত ফাৰ্ষ্ট কি প্ৰডাক্ট ইউজ কৰিব লাগে, সেইটো আপোনালোকক মই ক'ম। সেই হিচাপে মই কৰিও দেখুৱাম, মানে প্ৰচেছটো আপোনালোকক দেখুৱাম, প্লাছ মই নিজে কৈ যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আমি প্ৰথমতে মেকআপ কৰিবলৈ হ'লে আমাৰ স্কিনখন সাজু কৰি ল'ব লাগিব মেকআপ কৰাৰ কাৰণে, যাতে আমাৰ কৰোঁতে আমাৰ স্কিনখন কোনো ধৰণৰ হাৰ্ম নকৰে, কোনো ধৰণৰ মানে ছাইড ইফেক্ট নাহে, আৰু তাৰ কাৰণে আমাৰ স্কিনখন খুব ধুনীয়াকৈ প্ৰিপেয়াৰ কৰি ল'ব লাগিব। মেকআপ বুলি ক'লে কেমিকেলটো থাকিবই, গতিকে আমাৰ স্কিনখন এনেকুৱাকৈ প্ৰিপেয়াৰ কৰিব লাগিব যে যিখিনি আমি কেমিকেল আমাৰ স্কিনত ইউজ কৰিম বা যিখিনি মেকআপ প্ৰডাক্ট আমি স্কিনত ইউজ কৰিম, যাতে আমাৰ স্কিনে সেইখিনি বস্তু এবজৰ্ব নকৰে, আমাৰ স্কিনখনত এখন বেৰৰ সৃষ্টি কৰিব লাগিব যাতে আমাৰ স্কিনখনক মেকআপৰ দ্বাৰা প্ৰটেক্ট কৰি ৰাখে। কথা ধৰিব পাৰিছেনে আপোনালোকে? যিসকলে নাজানে তেওঁলোকৰ কাৰণেহে কৈছোঁ, যে যি নজনাসকলৰ কাৰণেহে এই ভিডিঅ'টো হ'ব। প্ৰথমতে আমি ফেচ ৱাশ্ব কৰিব লাগিব। ফাৰ্ষ্ট ফেচ ৱাশ্ব কৰাৰ পাছতে আমি এটা যিকোনো টোনাৰ ইউজ কৰিব লাগিব। টোনাৰ আপুনি যিকোনো টোনাৰ ইউজ কৰিব পাৰে, ৰ'জ ৱাটাৰ অলপ লৈ কটনত লৈ মুখখন ধুনীয়াকৈ প্ৰেছ কৰি এনেকৈ এপ্লাই কৰিব পাৰে। তাৰপাছত যিকোনো এটা ছিৰাম ইউজ কৰিব পাৰে, নকৰিলেও কথা নাই, কৰিলে ভাল হয় আৰু। ছিৰামৰ ওপৰত মই ভিডিঅ' এটা বনাম বাৰু। ছিৰামটো মই স্কিপ কৰিলোঁ, সেইটো লগাব পাৰে নলগাব পাৰে, সেইটো অপশ্যনেল হয়, ছিৰামটো স্কিপ কৰিলোঁ। নেক্সট মোষ্ট ইম্পৰ্টেণ্ট ষ্টেপটো হৈছে ময়শ্চাৰাইজাৰ, আৰু এইটো খুব বেছি ইম্পৰ্টেণ্ট। ময়শ্চাৰাইজাৰ উইদাউট ময়শ্চাৰাইজাৰ মেকআপ কৰিব নালাগে, আৰু মানে স্কিনটো উইদাউট ময়শ্চাৰাইজাৰ মেকআপ কৰিলে মেকআপটো টিকিও নাথাকে, প্লাছ মেকআপটো একদমেই ভাল নহয়, কেকি হৈ যাব, প্লাছ ড্ৰাই ড্ৰাই হ'ব, প্লাছ আমাৰ স্কিনো হাৰ্ম কৰিব। যদি ড্ৰাই স্কিন হয় অকণমান হেভি ময়শ্চাৰাইজাৰ যেনে চেটাফিল ল'ব পাৰে, চেটাফিলটো হাইড্ৰেটিং হয় আৰু ড্ৰাই স্কিন আৰু চেঞ্জিটিভ স্কিনৰ কাৰণে বহুত বেছি ভাল প্ৰডাক্ট হয়। ময়শ্চাৰাইজাৰ লগোৱাৰ পাছত যদি আপুনি দিনত মেকআপ কৰিছে তেনেহ'লে ছানস্ক্ৰীন এপ্লাই কৰিব। যদি দিনত এপ্লাই কৰিছে ছানস্ক্ৰীনটো খুব বেছি ইম্পৰ্টেণ্ট ষ্টেপ হয়। ছানস্ক্ৰীন অবিহনে আমি ৰ'দত ওলাবই নালাগে, ক্ৰীমটো ইউজ কৰিব লাগে, সেইটোৰ বিষয়েতো মই পিছত ভিডিঅ' বনাম। কিন্তু যদি দিনৰ মেকআপ হয় তেনেহ'লে ছানস্ক্ৰীনটো এপ্লাই কৰিবই লাগিব ময়শ্চাৰাইজাৰৰ পিছত। এইখিনি গ'ল মেকআপৰ আগত যিখিনি আমি স্কিন কেয়াৰ কৰিব লাগে, সেইখিনিতে কমপ্লিট হৈ গ'ল। এতিয়া আমাৰ স্কিনখন মেকআপৰ কাৰণে একদম কমপ্লিটলি প্ৰিপেয়াৰ হৈ গ'ল। এতিয়া অকণমান সময় দিব, এক মিনিট বা 30 ছেকেণ্ড এনেকুৱা সময় দিব স্কিন কেয়াৰটো কৰাৰ পাছত, তাৰপাছত মেকআপ ষ্টাৰ্ট কৰিব পাৰে। এতিয়া মেইন টপিকটোলৈ আহোঁ, মেকআপত প্ৰথমতে কি ইউজ কৰিব লাগে। আমি ইউজ কৰিব লাগে প্ৰাইমাৰ, আৰু প্ৰাইমাৰ বিভিন্ন প্ৰকাৰৰ থাকে, কাৰণ প্ৰাইমাৰে কি কৰে, প্ৰাইমাৰে আমাৰ স্কিনখন খুব স্মুথ কৰে। কিছুমানৰ স্কিনত খুব বেছি টেক্সাৰ থাকে বা এনেকুৱা পোৰ্চ থাকে, সৰু সৰু পোৰ্চ থাকে, বেছিকৈ অইলি স্কিনত খুব বেছি পোৰ্চ থাকে, কিছুমানৰ নাথাকে, ক্লিয়াৰ স্কিন। পোৰ ফিলিং প্ৰাইমাৰ পোৰ থকা স্কিনত বা টেক্সাৰ থকা স্কিনবিলাক খুব বেছি স্মুথ কৰে, লগতে প্ৰাইমাৰে আমাৰ মেকআপটো লং লাষ্টিং কৰে, এপ্লিকেশ্যন স্মুথ হ'ব, সেইটো হ'ল প্ৰাইমাৰ। আৰু আছে, গতিকে আপুনি স্কিন টাইপ অনুযায়ী বা আপুনি স্কিনত কেনেকুৱা ধৰণে কাম কৰাটো বিচাৰে প্ৰাইমাৰে, সেই হিচাপে প্ৰাইমাৰ লগাব পাৰে। মেইনলি চিলিকন বেছ প্ৰাইমাৰ আছে, জেল বেছ প্ৰাইমাৰ আছে, ক্ৰীম বেছ প্ৰাইমাৰ আছে, মেইনলি পোৰ ফিলিং প্ৰাইমাৰটোৱে মেক্সিমাম ইউজ কৰা যায় চিলিকন বেছ প্ৰাইমাৰবিলাক। গতিকে প্ৰাইমাৰটো হৈ গ'ল, দেখুৱাই যাওঁ, আপোনালোকে চাব পাৰে। প্ৰাইমাৰটোৰ পাছত আহিলে কালাৰ কাৰেকশ্যন কৰিব পাৰে। কিছুমানৰ স্কিনত ফুলছৰ ডাগ থাকে বা ৰেডনেছ, ৰঙা ৰঙা তেনেকুৱা ডাগ থাকে, বিশেষকৈ ডাৰ্ক চাৰ্কল বা ডাৰ্ক স্পট এইবিলাক বেছিকৈ থাকে, নহয় জানো? আৰু এইবিলাক কাভাৰ কৰিবলৈ হ'লে এক্সট্ৰাকৈ আমি সেইখিনি কেঞ্চেল আউট কৰিব লাগিব। মানে যদি সৰু সৰু ডাৰ্ক স্পট আছে সেইবিলাক আমাৰ স্কিনৰ কালাৰক কৰি ল'ব লাগিব প্ৰথমতে, তাৰপাছতহে আমি ফাউণ্ডেশ্যন, বিবি ক্ৰীম, চিচি ক্ৰীম এনেকুৱা ধৰণৰ প্ৰডাক্ট আমি ইউজ কৰিব লাগে। মানে এতিয়া কালাৰ কাৰেকশ্যনৰ কাৰণে যদি আপোনাৰ স্কিনত ক'লা স্পট বা ডাৰ্ক আছে তেনেহ'লে সেইখিনি কেঞ্চেল কৰিবৰ কাৰণে পেঞ্চিলাৰ ল'ব পাৰে বা কালাৰ কাৰেকশ্যন ল'ব পাৰে। অৰেঞ্জ কাৰেক্টৰ বা আপোনাৰ স্কিনতকৈ 2 ছেট ডাৰ্ক কনচিলাৰ ল'ব পাৰে বা আপোনাৰ স্কিন টোনৰ লগত মেটচিং কনচিলাৰ ল'ব পাৰে।
হ্যাঁ, যদি ডার্ক চার্কোল বা কলা দাগৰ পৰিমাণটো খুব বেছি ডাঠ হয়, বেছি হয়, তেনেহলে আপুনি অরেঞ্জ কারেক্টার বা আপনার স্কিনতকে 2 সেট ডার্ক কনসিলার লব লাগিব। যদি অকনমান কম হয় তেতিয়াহলে আপনার স্কিন টোনৰ লগত ম্যাচিং তেনেকুৱা ধরনের কনসিলার লব পাৰে। সেইখিনি এপ্লাই করা হৈ গল, সেইখিনি ধুনীয়াকৈ এপ্লাই কৰিব লাগিব। তাৰপাছতেই আমাৰ আহি গল মেইন প্রোডাক্ট ফাউণ্ডেশ্যন। যদি আপুনি ফাউণ্ডেশ্যন প্রিফার নকৰে তেনেহলে বিবি ক্রিম, সিসি ক্রিম তেনেকুৱা লব পাৰে। মই আজি ইউজ কৰি দেখুৱাইছোঁ এইটো মামা আর্থৰ গ্ল' সিরাম ফাউণ্ডেশ্যন। আর মই কেনেকৈ এপ্লাই কৰিছোঁ চাব পাৰে। প্রথমতে যদি ডট ডটকে তেনেদৰে গোটেই মুখত স্প্রেড কৰি লোৱা হয় তেতিয়াহলে প্রোডাক্টটো খুব ধুনীয়াকৈ ডিষ্ট্ৰিবিউট হয় আৰু সমানে ডিষ্ট্ৰিবিউট হয়, কোনো ঠাইত বেছি বা কম তেনেকুৱা দেখা নহয় এনেদৰে এপ্লাই কৰিলে। তাৰপিছত যিকোনো টুলছ ইউজ কৰিব পাৰে, বিউটি ব্লেণ্ডাৰ বা ব্ৰাছ। তাৰপিছত প্ৰডাক্টখিনি খুব ধুনীয়াকৈ ব্লেণ্ড কৰি গ'লেই হ'ল। ব্লেণ্ডিঙৰ ওপৰতে গোটেই প্ৰচেছটো ডিপেণ্ড কৰে। ফাউণ্ডেশ্যনখিনি লগোৱাৰ পাছত আমাৰ মুখখন দেখিবলৈ এনেকুৱা হয়, মানে খুব ফ্লেট ফ্লেট দেখায়। এতিয়া অকণমান মানে কিছুমান পাৰ্টছ আমি হাইলাইট কৰিব লাগিব মেকআপত, আৰু মেকআপত হাইলাইট কৰিবৰ কাৰণে আকৌ কনচিলাৰ ইউজ কৰা হয় যিটো আমাৰ স্কিনতকৈ অকণমান লাইট হয়, মানে আমাৰ স্কিনতকৈ এটা শ্বেড বা দুটা শ্বেড অকণমান লাইট হয়, আৰু তেনেকুৱাকৈ আমি এপ্লাই কৰিব লাগে। আৰু কোনখিনি জেগাত এপ্লাই কৰিব লাগে ভিডিঅ'ত দেখুওৱা হৈ গৈছে, চাব পাৰে যদি বুজি নাপায়, যিসকলে নাজানে তেওঁলোকে চাব পাৰে। তাৰপাছত খুব ধুনীয়াকৈ যিকোনো টুলছ ইউজ কৰি সেইখিনি ব্লেণ্ড কৰি ল'ব পাৰে। তাৰপাছত আমাৰ এইখিনি ক্ৰীম প্ৰডাক্ট লগোৱা কমপ্লিট হৈ যায়। আৰু শেষলৈ এইকেইটা ষ্টেপ কমপ্লিট কৰাত লুকটো দেখিবলৈ এনেকুৱা হৈছে। আমাৰ বেছ মেকআপটো মানে কমপ্লিট কৰিবৰ কাৰণে আমি এটা পাউডাৰ প্ৰডাক্ট ইউজ কৰিব লাগিব, যেনে কম্পেক্ট। যিকোনো কম্পেক্ট মাৰ্কেটত পোৱাই যায়, আজিকালি লেকমি কম্পেক্টটো এইটো এফৰ্ডেবল হয়। যদি ফাৰ্ষ্ট মেকআপ ষ্টাৰ্ট কৰিছে লেকমিটোৰ পৰাই ষ্টাৰ্ট কৰিব পাৰে। পেক বা লুজ পাউডাৰ ল'ব, লুজ পাউডাৰ ল'ব পাৰে বা ট্ৰান্সলুচন পাউডাৰ ল'ব পাৰে, তেনেকুৱা ধৰণৰ পাউডাৰ পোৱা যায়। গতিকে সেইখিনিৰে খুব ধুনীয়াকৈ মুখখন গোটেইখিনি প্ৰডাক্ট স্কিনত লক হৈ যায়, কেতিয়াও মুভ নহয়। গতিকে তাৰ কাৰণে কম্পেক্টটো ল'লোঁ, কম্পেক্ট ইউজ কৰা হয়। এতিয়া আমাৰ ফাইনেলি বেছ মেকআপ কমপ্লিট হৈ গ'ল সেইখিনিতে। তাৰপাছত নেক্সট প্ৰচেছ আহি যায় ব্লাছাৰ, কণ্টোৰ, হাইলাইটাৰ। বাকীখিনি প্ৰচেছ আপোনালোকৰ খুব ইজি হয়, মই ভিডিঅ'ত আপোনালোকক দেখাই যাম, আপোনালোকে চাই চাই নিজে বুজি ল'ব পাৰিব। নেক্সট ভিডিঅ'ত মই আই মেকআপটোৰ বিষয়ে কথা পাতিম। আৰু আজিৰ কাৰণে ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো শেষলৈকে চাব, গোটেইখিনি প্ৰচেছ মই দেখুওৱা হৈছে। ভিডিঅ'টো এনেকৈ কৈ থাকিলে বহুত বেছি দীঘল হৈ যায়, যদি কিবা ৰৈ গ'ল আপোনালোকে নিশ্চয় কমেণ্টত জনাব, মই নিশ্চয় নেক্সট ভিডিঅ'ত সেইখিনি কভাৰ কৰিবলৈ যত্ন কৰিম। আৰু এয়াই আছিলে, গতিকে ভিডিঅ'টো নেক্সট শেষলৈকে চাব।